নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আজি মই এটা কেক বনাবলৈ লৈছোঁ। কেকটো মই কুকাৰত বনাম। মইনো কেক কেনেধৰণে বনাওঁ তাকে অকণমান শ্বেয়াৰ কৰিছোঁ। প্ৰথমতে মই কণীকেইটা এনেকৈ ভাঙি লৈছোঁ। এয়া এক গিলাচ এনেকৈ কণী ভাঙি লৈছোঁ। এয়া উলিয়াই লৈছোঁ কুহুমটো সহ। এক গিলাচ ময়দা, এক গিলাচ চেনি, এক গিলাচ ৰিফাইণ্ড আৰু কিছু সামগ্ৰী ইয়াত গোটাই লৈছোঁ। আপোনাৰ বেকিং লাগিবই। এয়া কাঠবাদাম পাঁচটা, ইলাচিও দিম দুটা, গোন্ধটো ধুনীয়া হ'বৰ বাবে। আৰু অকণমান দিম আপোনাৰ বুনিয়াত যে দিয়ে, বুনিয়া ভুজিয়া বনাওঁতে ৰং দিয়ে যে কমলা ৰংটো, তাৰে অকণমান দিম ৰংটো ধুনীয়া হ'বৰ বাবে। প্ৰথমৰ পৰা যদি চাই বুজি পাব মই কুকাৰত কেকটো কেনেধৰণে বনালোঁ। একদম সাধাৰণভাৱে বনোৱা, বৰ স্পেচিয়েল বা ষ্টাইলিছ নহয়, কিন্তু একদম সাধাৰণভাৱে বনোৱা। খায়ো বহুত সুন্দৰ লাগে। আমি ঘৰতে খাবলৈ এনেকৈ মাজে মাজে বনাই থাকোঁ, সেয়েহে অকণমান আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ। চাহৰ লগত খাবলৈ বা ঘপককৈ আলহী আহিলে আপোনাৰ মিঠাই চিঠাই ওচৰতে কিনিবলৈ বা নাপাবও পাৰে, কিন্তু কিছুমান বস্তু যদি ঘৰত থাকে যেনে ধৰক ময়দা, ৰিফাইণ্ড, আপোনাৰ চেনি, এইকেইটা বস্তু গোটাই সুন্দৰ এটা কেক বনাব পাৰি। সেয়েহে এয়া প্ৰথমতে মই ময়দাখিনি ফেটি লৈছোঁ এনেকৈ। ডিমখিনি প্ৰথমতে এক গিলাচ ডিম ঢালি ল'লোঁ। গিলাচটো আপুনি দেখিলে ডিচপ'জেলৰ হয়, এয়া ডিচপ'জেল গিলাচৰ জোখতেই লৈছোঁ। প্ৰথমতে আপোনাৰ কণীখিনি ঢালি দিলোঁ, তাৰপৰা ময়দাখিনি ধুনীয়াকৈ ফেটি ল'লোঁ। এতিয়া ঢালি দিলোঁ আপোনাৰ ৰিফাইণ এগিলাচ। গোটেইকেইটা বস্তু সমান সমান লওঁ মই। এতিয়া এইখিনি সুন্দৰকৈ ফেটি ল'ম। তাৰপিছতে ঢালি দিম আপোনাৰ চেনি এক গিলাচ, সেয়াও সুন্দৰকৈ ফেটি ল'ম। আৰু আপোনাৰ ইয়াত চাৰিটা কণী আছে, সেয়েহে চামুচ এক চামুচ এক চামুচ বেকিং হ'লেই হৈ যাব। মই বেকিং বা খোৱা চৌদা, এয়া কাঠবাদাম দেই, এইকেইটা মই পিচি এনেকৈ দি দিছোঁ। বেকিং খোৱা চৌদা সেইকেইটা মই ডিমটো অনুযায়ীহে দিওঁ, মানে কণীকেইটা লৈছোঁ তাৰ অনুযায়ী দিওঁ। কণী এটা কণীত আধা চামুচ কতকৈ অলপ কম দিব লাগে, আধা চামুচকৈ অকণমান কম দিব লাগে, সেইটো আন্দাজতে দিওঁ মই। এতিয়া দি দিলোঁ অকণমান বুনিয়া ৰং আধা চামুচ, আপোনাৰ ৰংটো ধুনীয়া হ'বৰ বাবে দিছোঁ। এয়া বেকিং দি দিলোঁ। মই ডিমৰ জোখেৰেহে দিওঁ, এটা ডিমত আধা চামুচতকৈ অকণমান কম হ'ব লাগে, সেয়া আপোনালোকক কৈ দিছোঁ। মই কেনেধৰণে বনাওঁ মানে সেয়া অকণমান দেখুৱাই দিছোঁ, একেবাৰে কাটি আপোনাক খোৱালৈকে দেখুৱাই দিম মই কেনেধৰণে বনাই, কেনেধৰণে কুকাৰৰ পৰা উলিয়াই গোটেইখিনি প্ৰথমৰ পৰা যদি শেষলৈকে চাই বুজি পাব মইনো কুকাৰত কেকটো কেনেধৰণে বনালোঁ। এতিয়া চেনি দি দিলোঁ, এইখিনিও সুন্দৰকৈ ফেটি ল'ম। মই এনেকৈ ফেটি লোৱা বুলিয়ে কওঁ, এইখিনি মানে খুব সুন্দৰকৈ মিহলি কৰি ল'ব লাগে দেই। যিমানে আপুনি সুন্দৰকৈ মিহলি কৰি ল'ব কেকটো খাবলৈ সিমানে সুন্দৰ হয়। মই এনেকৈ বনাওঁতে মোৰ হাত বিষাই যায়গৈ, ইমান মানে সুন্দৰকৈ মই মিশ্ৰণ কৰোঁ, কিন্তু খাবলৈ বৰ সুন্দৰ হয়। ইলাচি দুটাও পিচি এনেকৈ দি দিলোঁ। এতিয়া আৰু অকণমান দেৰি এনেকৈ ফেটি ল'ম, মানে মিহলি কৰি ল'ম। Thank you.
কুকাৰটোত প্ৰথমতে বাতৰি কাগজ পাইলোঁ, তাৰপিছত পাৰিলোঁ আপোনাৰ টিচু পেপাৰ এখন। টিচু পেপাৰখন এইটো কাৰণেই পাইছোঁ, আপোনাৰ বাতৰি কাগজত থকা যিখিনি কিবা ৰংখিনি কেতিয়াবা ওলাই আহিব পাৰে, সেয়েহে টিচু পেপাৰ এখন পাই দিছোঁ বাতৰিখিনি পৰাৰ ওপৰত। বাতৰিখিনি কিয় পাইছোঁ? যাতে কেকটো লাগি নধৰে, কাৰণ এইটো মই গেছত বা জুইতহে বহাম। এতিয়া মই সেই কেক বনাবলৈ যিখিনি বস্তু ফেটি ল'লোঁ সেয়া ঢালি দিলোঁ। এতিয়া সুন্দৰকৈ ঢাকনিখন মাৰি একদম কম গেছটো একেবাৰে কম কৰি থ'ম, আপোনাৰ চিমত দি থ'ম। একেবাৰে চিমত দি বহাই দিলোঁ। এতিয়া কেনেধৰণে হ'ল চাওকচোন, গেছটো কিন্তু পূৰা বহাই দিলে নহ'ব দেই, চিমত দি ৰাখিব লাগিব। চিমত দি ৰাখিলোঁ, এতিয়া কেকটো এনেধৰণে হৈছে। অকণমান খুলি চালোঁ, প্ৰায় হ'লেই আৰু। এতিয়া ঠাণ্ডা হ'বৰ কাৰণে অকণমান দেৰি এনেকৈ ৰাখি থ'ম। ঠাণ্ডা হোৱাৰ পাছতহে মই কেকটো কুকাৰৰ পৰা উলিয়াব পাৰিম, সেয়েহে ঠাণ্ডা হ'বৰ বাবে এনেকৈ ৰাখি থ'ম। মই সাধাৰণভাৱে ঘৰতে খাবলৈ এনেধৰণে কেক বনাওঁ। মোৰ কেক বনোৱা পদ্ধতিটো আপোনালোকক কেনেকুৱা লাগিলে কমেণ্টত জনাব বুলি আশা ৰাখিলোঁ। আৰু এতিয়া আমি চাহৰ লগত খাবলৈ এনেধৰণে কুকাৰৰ পৰা উলিয়াই পিচ পিচকৈ কাটি ল'ম। তাকো অকণমান দেখুৱাই দিছোঁ আপোনালোকক। ভাল হৈছে বেয়া হৈছে কমেণ্ট কৰিলে আমি অকণমান কিবা এটা শিকিবলৈ সকাহ পাওঁ, সেয়েহে কমেণ্ট কৰিব। আৰু কাটিও অকণমান দেখুৱাই দিছোঁ আপোনালোকক এনেধৰণে আমি চাহৰ লগত খাবলৈ এতিয়া আৰম্ভ কৰিছোঁ। আজিলৈ আহিছোঁ, ধন্যবাদ।